ভাৰতীয় উত্তাপৰ চতুৰ্থটো অসহ্যকৰ দিন আহিনত অভিলেখ গঢ়া গ্ৰীষ্ম প্ৰবাহে বিপৰ্যস্ত কৰিছে জনজীৱন সৌদিখিয়া জুই বৰহা পৰিবেশত ৰাজ্যবাসীৰ হাহাকাৰ যেন প্ৰকৃতিৰ ওপৰত চলোৱা ধ্বংসলীলাৰ কুফল হাতে হাতে পাইছে তথাকথিত উন্নয়নমুখী সমাজে বিগত 3 দিনৰ দৰে দেওবাৰেও প্ৰচণ্ড গৰমে দুহিলে সমগ্ৰ ৰাজ্য আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী সত্য প্ৰমাণিত কৰি ৰাজ্যত আহিনৰ সৰ্বকালৰ উষ্ণ দেওবাৰ ৰূপে পৰিগণিত হয় আজিৰ দিনটো দেওবাৰে গুৱাহাটীকে ধৰি ৰাজ্যৰ অধিকাংশ স্থানত দুপৰীয়া 1ৰ পৰা 3 বজালৈ সৰ্বোচ্চ তাপমাত্ৰা হ'লগৈ 38 ডিগ্ৰী সেলসিয়াস শনিবাৰে বিয়লিৰ পৰা ৰাজ্যৰ আকাশ পাতলীয়া মেঘে আৱৰি ৰখাত দেওবাৰে তাপমান হ্ৰাস পাব বুলি আশা কৰা হৈছে কিন্তু তাৰ পৰিৱৰ্তে অসহ্যকৰ গৰমে স্তব্ধ পাই কৰি তুলিলে ৰাজ্যবাসীৰ স্বাভাৱিক জনজীৱন দেওবাৰৰ দিনটোত সেপ্টেম্বৰৰ সাধাৰণ উষ্ণতাতকৈ 5 ডিগ্ৰী সেলসিয়াস অধিক হয় উষ্ণতা গুৱাহাটীতো দেওবাৰৰ দিনটোত সাপ্তাহিক বজাৰ ব্যৱসায়িক প্ৰতিষ্ঠানত গৰমৰ বাবে দেখা গ'ল গ্ৰাহকৰ হেৰেঙা উপস্থিতি সাহত দোকানবিলাক অলপ গৰমৰ কাৰণে কমিব কিহৰ কাৰণে এই গৰমত কোনোবাই চাহ খাব নোখোজে এটা জুনি পায় ঠাণ্ডা পানী অলপ চৰবত এটা খাব পাৰিলে ভাল লাগে এখানে আমি এই সরপত দোকানটো দিয়া এবারে মানে গরম জল বেশি পাইছে মানে কি ধর গছ গছে বহুত কাটি দিলে তো রাস্তা ঘাট বানাইছে বা গছ দিলে সব কাটি দিলে এটা বতাই নেবেলে তো গরম তো হবই এনেদিন আর এনেদিন আপনার এসি চলি থাকে ইয়াত এসি কে গাড়িগুলা চলি থাকে এসি গাড়িগুলা বহুত বাইহুনে বাইহুয়ে অলপ হেই হয় ৰাজ্যৰ আনন প্ৰান্তটো দেখা গল অনুৰূপ পৰিস্থিতি শিৱসাগৰতো প্ৰখৰ ৰ'দত দৈনন্দিন কামৰ বাবে ওলাই অহা ৰাইজে কৰিছে ত্ৰাহি মধুসূধন শিৱসাগৰত তাপমাত্ৰা 37 ডিগ্ৰী সেলসিয়াস স্পৰ্শ কৰাত দেওবৰীয়া বজাৰলৈ ওলাই অহা ব্যৱসায়ীসকল সন্মুখীন হৈ ব্যাপক ক্ষতিৰ ব্যৱসায় হনাই আপোনাৰ গৰমৰ কাৰণে হৈছে এটো বিশেষকৈ এদিন মানে যেটো অসুবিধা হৈছে মানুহৰ স্বাস্থ্য বহি থকাটো অসুবিধা ধৰক স্বাস্থ্যৰ অৱনমিত ঘটিছে কিছুমানৰ ধৰক প্ৰেছাৰ খেলিমেলি হৈছে সবৰে আপোনাৰ সব ফুকাই মেলি গৈছে ব্যৱসায় লোকচান হৈছে আপোনাৰ কাষ্টমাৰ নহা হৈছে আপোনাৰ ব্যৱসায় আপোনাৰ বহুত কম হয় যদি আমি গছ কাটি টলিং কৰোঁ তেতিয়াহ'লে এই পৰিৱেশ এই যিটো আজিৰ পৰিৱেশ আহি থকা সময়ত কিন্তু আমাৰ ইয়াৰ পিছৰ প্ৰজন্ম আছে প্ৰজন্ম যদি ইয়াতকৈ অধিক মানে ভুগিব লগা পৰিৱেশ সৃষ্টি হ'ব বুলি আমি অনুভৱ কৰিছোঁ ডিব্ৰুগড় তেজপুৰ নলবাৰী ধুবুৰী কৰিমগঞ্জ শিলচৰ আদি প্ৰায় ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে একেই জুই বৰষা পৰিস্থিতি বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা মতে সোমবাৰলৈ ৰাজ্যত হ'ব পাৰে পাতলীয়া বৰষুণ অৱশ্যে সোমবাৰে বিয়লিৰ ভাগলৈ সামান্য বৰষুণ আহিলেও মঙলবাৰৰ পৰা হে ভালদৰে বৰষুণ হ'ব অসমত এতিয়া সকলোৰে আশা শীঘ্ৰে হামকাতক সূৰ্য দেৱতাৰ উপদৃষ্টি এই অসহ্যকৰ গৰমৰ পৰা পৰিত্ৰাণ পাওক ৰাজ্যবাসীয়ে ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ Scan korok a QR code. Google Play Store to pabo a News18 app.